আঞ্চলিক বাতৰি পঢ়িছো কবিতা সন্দিকৈয়ে। ন্যায়ালয়সমূহত স্থানীয় ভাষাৰ ব্যৱহাৰ কৰিবলৈ উৎসাহ যোগোৱাৰ বাবে সংশ্লিষ্ট লোকসকলক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আহ্বান জনাইছে। ন্যায়ালয়সমূহত স্থানীয় ভাষাৰ ব্যৱহাৰে সৰ্বসাধাৰণ লোকৰ ন্যায় ব্যৱস্থাটোৰ ওপৰত বিশ্বাস আৰু আস্থা বঢ়াই তুলিব বুলি তেওঁ মত প্ৰকাশ কৰে। প্ৰধানমন্ত্ৰীগৰাকীয়ে আজি নতুন দিল্লীৰ বিজ্ঞান ভৱনত বিভিন্ন ৰাজ্যৰ মুখ্যমন্ত্ৰী আৰু উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশসকলৰ এক যুটীয়া সন্মিলন উদ্বোধন কৰি এই মত প্ৰকাশ কৰে। তেওঁ লগতে কয় যে দেশৰ ন্যায় ব্যৱস্থা উন্নীতকৰণৰ অৰ্থে হাতত লোৱা ডিজিটেল ইণ্ডিয়া মিছনৰ বাবে প্ৰযুক্তিবিদ্যাৰ যথাসম্ভৱ প্ৰয়োগ এক অপৰিহাৰ্য অংগ বুলি চৰকাৰে গণ্য কৰে আৰু ই কোৰ্ট প্ৰকল্প দেশজুৰি প্ৰযোজ্য কৰাৰ বাবে ইয়াক ইতিমধ্যে মিছন হিচাপে হাতত লোৱা হৈছে। আজি বিশ্ব পশু চিকিৎসা দিৱস। এই দিৱসৰ লগত সংগতি ৰাখি ৰাজ্যখনৰ আন ঠাইৰ লগতে ডিব্ৰুগড়ৰ অসম পশুপালন আৰু পশু চিকিৎসা সেৱা সংস্থাই জিলাখনৰ ডিকমত আজি এক সজাগতা আৰু টীকাকৰণ তথা পশু চিকিৎসা শিবিৰৰ আয়োজন কৰে। এই শিবিৰত স্থানীয় জাতৰ বহু সংখ্যক গোধনৰ মুখ আৰু ভৰিত হোৱা ৰোগ প্ৰতিষেধক টীকা প্ৰদান কৰা হয়। শিবিৰত উপস্থিত থাকি জিলা পশু চিকিৎসা বিষয়াগৰাকীয়ে ঘৰচীয়া জীৱ জন্তুৰ সময়মতে টীকাকৰণ কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰে। সেইদৰে ধেমাজি জিলা আৰু পশু চিকিৎসা বিভাগেও অহা 21 জুনৰ আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ বাবে 50 দিন বাকী থকা অৱস্থাত আয়োজিত এই উৎসৱ কেন্দ্ৰীয় আয়ুষ মন্ত্ৰালয়ে জিলা প্ৰশাসনৰ সহযোগত আয়োজন কৰিছে। এই কাৰ্যসূচীত প্ৰায় 5,000 গৰাকী ব্যক্তিয়ে অংশগ্ৰহণ কৰিব বুলি আশা প্ৰকাশ কৰা হৈছে। শিৱদৌল প্ৰাংগণৰ লগতে শিৱদৌলৰ দাঁতি কাষৰীয়া পথসমূহত এই কাৰ্যসূচী ৰূপায়ণ কৰিবৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ইয়াৰ উপৰিও জিলাখনৰ পৌৰাণিক কীৰ্তিচিহ্ন ৰংঘৰ, তলাতল ঘৰ, জয়দৌল, ৰুদ্ৰসাগৰ, থাউৰাদৌল আৰু কাৰেংঘৰতো এই কাৰ্যসূচী ৰূপায়ণৰ ব্যৱস্থা কৰা হৈছে। পুৱা 6 বজাৰ পৰা আৰম্ভ হ'বলগীয়া এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিবৰ বাবে অহা লোকসকলৰ বাবে যাতায়াতৰ ব্যৱস্থা কৰা হৈছে বুলিও জিলা উপায়ুক্তগৰাকীয়ে জানিবলৈ দিছে। কাৰ্যসূচীত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তথা কেন্দ্ৰীয় আয়ুষ দপ্তৰৰ মন্ত্ৰী সৰ্বানন্দ সোণোৱালেও অংশগ্ৰহণ কৰিব। যোৰহাটত থকা অসম কৃষি বিশ্ববিদ্যালয়ত অনুষ্ঠিত চাহ খেতিয়কসকলৰ বাবে 5 দিনীয়া বিশেষ প্ৰশিক্ষণ কাৰ্যসূচীৰ আজি সামৰণি পৰে। অসম আৰু অৰুণাচল প্ৰদেশৰ সিংফু জনগোষ্ঠীৰ নিৰ্বাচিত চাহ খেতিয়কসকলক লৈ বিশ্ববিদ্যালয়খনে অনুষ্ঠিত কৰা চাহ আৰু জৈৱিক চাহ উৎপাদনৰ এই প্ৰশিক্ষণ শিবিৰত মূলতঃ উত্তৰ পূব ভাৰতৰ ৰাজ্যকেইখনত চাহ খেতিৰ প্ৰসাৰ আৰু উত্তৰণ ঘটোৱাৰ বাবে লোৱা পদক্ষেপৰ অধীনত বিশেষ চাহ প্ৰস্তুত প্ৰণালী আৰু জৈৱিক চাহ উৎপাদনৰ কৃষি কৌশল বিষয়ত প্ৰশিক্ষণ প্ৰদান কৰা হয়। এই কাৰ্যসূচীত দুয়োখন ৰাজ্যৰ 16 গৰাকী চাহ খেতিয়কে অংশগ্ৰহণ কৰে। প্ৰশিক্ষণ শিবিৰৰ সামৰণি অনুষ্ঠানত উপস্থিত থাকি জিলা উপায়ুক্তগৰাকীয়ে কয় যে অসমৰ চাহ বুলিলে পূৰ্বৰ কেৱল ব্লেক টি ধাৰণাৰ বিপৰীতে গ্ৰীণ টি, হোৱাইট টি, অৰ্থডক্স টি আদি নতুন ধৰণৰ চাহৰ সৈতে পৰিচয় হৈ সেইসমূহৰ উৎপাদন আৰু বিপণনৰ জৰিয়তে ৰাজ্যৰ সামগ্ৰিক চাহ উদ্যোগটোক আগুৱাই নিব লাগিব। যোৰহাট জিলা উপায়ুক্ত কাৰ্যালয়ৰ সভাগৃহত আজি জিলাখনৰ উন্নয়ন সমিতিৰ এখন সভা অনুষ্ঠিত হয়। জিলা উপায়ুক্তগৰাকীৰ সভাপতিত্বত অনুষ্ঠিত এই সভাত জিলাখনৰ বিভিন্ন বিভাগৰ কাম কাজৰ বিষয়ে মুৰববী বিষয়াসকলৰ সৈতে পৰ্যালোচনা কৰা হয়। উপায়ুক্তগৰাকীয়ে সংশ্লিষ্ট বিভাগসমূহক আধৰুৱা হৈ থকা বিভাগীয় কাম কাজসমূহ অধিক ক্ষিপ্ৰতাৰে সম্পাদন কৰিবলৈ নিৰ্দেশ দিয়ে। দেশৰ আন আন ঠাইৰ লগতে ডিব্ৰুগড়তো অহা 3 মে'ত ঈদ উল ফিতৰ উৎসৱ পালন কৰা হ'ব। এই উৎসৱ উপলক্ষে নগৰখনত থকা 2খন ঈদগাহ, ক্ৰমে ডিব্ৰুগড় ঈদগাহ আৰু আমোলাপট্টি ঈদগাহৰ লগতে ইয়াত থকা প্ৰায় 27টা মছজিদতো স্থানীয় নামাজ অনুষ্ঠিত কৰাৰ কাৰণে প্ৰস্তুতি চলোৱা হৈছে। ঈদগাহ কেইখনত পুৱা 9 বজাত নামাজ অনুষ্ঠিত কৰা হ'ব আৰু তাৰ বাবে সকলোকে নিজৰ নিজৰ জাই নামাজ বা কাপোৰ নিবলৈ সমিতিৰ তৰফৰ পৰা আহ্বান জনোৱা হৈছে। ইয়াৰ লগতে শান্তি সম্প্ৰীতি অটুট ৰাখি নামাজলৈ আহিবলৈ বুলিও ঈদগাহ সমিতিৰ তৰফৰ পৰা ৰাইজলৈ অনুৰোধ জনোৱা হৈছে।
ডিব্ৰুগড়ৰ চকীডিঙি খেলপথাৰত আজি অসম জাতীয় পৰিষদ ডিব্ৰুগড় জিলা সমিতিৰ আহ্বানত মূল্যবৃদ্ধি ৰোধ কৰাৰ বাবে দাবী জনাই এক ধৰ্মঘট কাৰ্যসূচী পালন কৰা হয়। বৰ্তমান চৰকাৰৰ শাসনকালত সমগ্ৰ দেশতে হোৱা অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিৰ ফলত সাধাৰণ ৰাইজৰ অতি শোচনীয় অৱস্থাৰ সৃষ্টি হোৱাৰ বাবে কেন্দ্ৰ তথা ৰাজ্য চৰকাৰক অতি শীঘ্ৰে মূল্যবৃদ্ধি ৰোধৰ বাবে দলটোৱে দাবী জনায়। আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই।